অভিনন্দন জনাইছো মোর এই চ্যানেললৈকে যিসকল ব্যক্তি ফার্স্ট টাইমলৈকে আহিছে মই নিজৰ পৰিচয় দি লৈছো মোর নাম অরূপজ্যোতি শর্মা আর নেটওয়ার্ক মার্কেটিংৰ লগত বিগত 20 বছৰ ধৰি মই সক্রিয়ভাৱে জড়িত হৈ আছো নেটৱৰ্ক মার্কেটিং মোর লাইফস্টাইল চেঞ্জ কৰি দিছে মোর সপোন পূৰ্ণ কৰিছে আৰু ফাইনালি মই বিগত 10 বছৰ ধৰি পেলাই ফরএভার লিভিং প্ৰডাকশ্যন এক্টিভলি কাম কৰি আছো শৰিং মেনেজাৰ ৰেংকত মই আছো মোৰ টিমত এনেকুৱা ঢেৰ ব্যক্তি আছে যিসকল ব্যক্তিয়ে নিজৰ জীৱনশৈলী চেঞ্জ কৰিছে তেখেতসকলে বহুত ধুনীয়া কাম কৰি আছে আৰু তেখেতসকলক শিকোৱা গৈছে এই বিজনেছত অতি সহজে কেনেকৈ ইনকাম কৰিব পৰা যায় বন্ধুসকল আজি আপোনালোক প্ৰতিজন ব্যক্তিৰ কাৰণে এফএলপি বিজনেছত সফল হ'ব পৰা 5টা টিপছ মই আপোনালোকৰ মাজলৈকে আনিছোঁ আৰু এই 5টা টিপছ য'ত আপুনি একশ্যন লোৱা দরকার যদি আপুনি একশ্যন লয় ডেফিনেটলি আপুনি সাকসেসফুল হব পাৰিব কিছুমান ব্যক্তি ইয়াত আহে আর্থিকভাবে জুরুলা হৈ পেলায় টকা পয়সার অভাব কোনো কাম হাতত নাই বর্তমান সময়ত চলার কারণে কোনো অপশন নাই তেনেকুৱা কিছুমান ব্যক্তি আমাৰ লগত আহে আৰু তেখেতসকলক আমি ট্রেনিং দিও কেনেকৈ ইয়াৰ পৰা ইনকাম লব পৰা যায় আৰু আজি মই সেই সকল ব্যক্তির কারণে এই কার্যসূচীটি রাখিছো যিসকল ব্যক্তি ইনকাম লব বিচাৰে সেই সকল ব্যক্তি যিসকল ব্যক্তি সুন্দর এটি জীবনশৈলী বিচাৰে তেখেতসকলৰ কারণে মই আনিছো 5টা এনেকুৱা পয়েন্টস যার উপর একশন লব লাগিব আপুনি তো নাম্বার ওয়ান হৈছে আপুনি যদি এফএলপিত সাকসেসফুল হব বিচাৰিছে নিউ জয়নিং তার উপর কাম কৰিব লাগিব নিউ জয়নিং যিয়ে আপোনাক সুন্দর এটি ব্যৱসায় দিব পাৰে নতুন নতুন এরিয়াত যোৱার সুযোগ দিব পাৰে নিউ জয়নিঙৰ কাৰণে আপোনাক লাগিব মেন লিষ্ট আৰু নিউ জয়নিঙৰ ওপৰত আপুনি যদি কাম কৰে নহয় আপোনাক সুন্দৰ এটি ফৰ্মুলা দিওঁ ডেইলি দুজন ব্যক্তিৰ লগত এফএলপিৰ কথা পাতিব তাতকৈ বেছি একো পাতিব নালাগে ডেইলি দুজন ব্যক্তিৰ লগত ফৰএভাৰৰ কথা পাতিব আৰু ফৰএভাৰৰ সা সৰঞ্জাম যাক টুলচ বুলি কোৱা যায় যেনে মেগাজিনখন দেখুৱাওক যেনে প্ৰডাক্টছ কেটলগ দেখুৱাওক বিভিন্ন ধৰণৰ কিতাপ পত্ৰ আছে ফৰএভাৰৰ দেখুৱাওক আপুনি কাৰ লগত কাম কৰি আছে সেই ছিনিয়ৰজনক আপুনি মোবাইলৰ পৰা দেখুৱাওক কিয় মানুহজনে চাব বিচাৰিব এফএলপিত কেনেকুৱা ব্যক্তি সাকসেসফুল হৈছে এইবিলাক দেখুৱালে মানুহজন কনভিন্স হ'ব আৰু আপোনাৰ লগত জইন কৰিব ডেইলি যদি দুজন ব্যক্তিক বুজায় তেতিয়াহ'লে এমাহত 60জন মানুহক বুজোৱা হ'ব 10জনে যদি জইন কৰে আপুনি সাকসেসফুল জইনিং বহুত ডাঙৰ বস্তু আপুনি যদি ফৰএভাৰত আগবাঢ়িব বিচাৰিছে তেতিয়াহ'লে 2 নম্বৰ পইণ্টত কাম কৰিব লাগিব ছেল্ফ পাৰ্চেজিং নিজৰ আইডিত আপুনি মিনিমাম 1 cc প্ৰডাক্ট উঠাব লাগিব ডেফিনেটলি আপোনাৰ কাৰণে বহুত ধুনীয়া এটা ৰিজাল্ট আহিব কাৰণ আপুনি যিটো কৰি দেখুৱাই দিব আপোনাৰ টীমত তেনেকুৱা কাম কৰাৰ কাৰণে ৰেডি হ'ব তো 1 cc ছেল্ফ আইডিত আপুনি কম্পালচৰি কৰাৰ কাৰণে প্লানিং কৰক যাৰ 1 cc থাকিব তেনেকুৱা টীম যেতিয়া গঠন হ'ব তেখেতে বহুত বেছি মানুহ নালাগে খুব কম মানুহৰ মাধ্যমত মেনেজাৰ লেভেল এচিভ কৰিব পাৰিব আৰু তেখেতৰ ইনকাম লেভেল 1,00,000 টকাৰ ওপৰত যাব তো ছেল্ফ পাৰ্চেজিঙৰ ওপৰত আপোনালোকে কাম কৰা উচিত 3 নম্বৰ পইণ্ট এফএলপিত এক্টিভ চিচি বিজনেছ এটা আছে 1 cc নিজৰ 3 cc প্ৰিফাৰ্ড কাষ্টমাৰ মানে নিউ জইনিঙৰ পৰা যিসকল ব্যক্তিৰ জইন কৰিছে আৰু বিশেষ কোনো বিজনেছ নাই তেনেকুৱা নিউ পাৰ্চন তেখেতসকলৰ পৰা যিটো চিচি আহিব তেনেকুৱা চিচি লাগে আমাক 3 যদি 1+3 কৰিবলৈ অসুবিধা হয় তেতিয়াহ'লে আপুনি 2+2 নিজৰ আইডি 2 cc কৰক আৰু আপুনি প্ৰিফাৰ্ড কাষ্টমাৰৰ পৰা 2 cc বিজনেছ আনক নতুবা নিজৰ 3 আৰু প্ৰিফাৰ্ড কাষ্টমাৰৰ পৰা 1 যদি আহে তাকো কোৱা যায় এক্টিভ চিচি বিজনেছ আৰু নতুবা নিজৰ ক্ষেত্ৰত আপুনি 2-2 মিনচ 4 cc বিজনেছ কৰিও আপুনি ইয়াত এক্টিভ চিচি মেইনটেইন কৰিব পাৰে এক্টিভ চিচি বিজনেছ ডেট মিনচ কোম্পানীৰ গোটেই যিমান কমিশ্যনৰ আপুনি গৰাকী হ'ব লাগে যিমানকেইটা বেনিফিটছ আপুনি পাব লাগে আটাইখিনি আপোনালোকৰ ওচৰলৈকে আহে এই এক্টিভ চিচি বিজনেছে আপোনাক মেনেজাৰ হোৱাত সহায় কৰে যিয়ে এক্টিভ চিচি মেইনটেইন কৰিবলৈ শিকে তেখেতৰ কাৰণে বিজনেছে বহুত কিবা কিবি দিব পাৰে তো 3 নম্বৰ পইণ্টটো ভেৰি এচেঞ্চিয়েল ইয়াক মনত ৰাখিব আৰু এই 3 নম্বৰ কামটো ছাকচেছফুল হোৱাৰ কাৰণে 1 নম্বৰ নিউ জইনিঙত একশ্যন লওক 2 নম্বৰ ছেল্ফ পাৰ্চেজিঙত গুৰুত্ব দিয়ক এই দুটা বস্তু কৰিলে 3 নম্বৰ কামটো অট'মেটিক হয় আৰু তাৰ পিছত আছে টীম কাউন্সেলিং যেতিয়া টীম গঠন হ'ব টীমৰ মানুহক ইনকাম কেনেকৈ আহে ফৰএভাৰৰ পৰা আপুনি বুজাব লাগিব যেতিয়া আপুনি বুজাব তেখেতক আপুনি মই কোৱা ধৰণেৰে এই পইণ্টবিলাক বুজাই দিব ফৰএভাৰৰ মাৰ্কেটিং প্লেন বুজাব ফৰএভাৰৰ প্ৰডাক্টছৰ ট্ৰেইনিং দিব জুম মিটিং হয় ছেমিনাৰবিলাক অৰ্গেনাইজ কৰা হয় এৰিয়া ৱাচ এই দুটা ঠাইতে তেখেতসকলক অনাৰ কাৰণে আপুনি প্লানিং কৰক
টিমৰ লগত কাউন্সেলিং কৰক কেনেকৈ তেখেতে আপোনাৰ টিমৰ এজন ব্যক্তিয়ে ছাকচেছফুল হ'ব পাৰে ইনকাম ল'ব পাৰে কাৰণ সকলোৱে টকা বিচাৰি আহে আপুনি যদি তিনি নম্বৰ কামটো ঠিকমতে কৰিছে এক্টিভ চিচি বিজনেছ টিম আহিব আৰু টিম কাউন্সেলিং যদি পাৰফেক্ট হয় ডেফিনেটলি আপোনাৰ বিজনেছ বহুত ধুনীয়া আৰু সদৌশেষত মই আপোনালোকক কওঁ ছ'চিয়েল মিডিয়াৰ লগত জড়িত থাকক যেনে ফেচবুক কওক ইনষ্টাগ্ৰাম কওক ইউটিউব কওক বা বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া আছে হোৱাটছআপ কওক হোৱাটছআপত আপুনি ষ্টেটাছ দিয়ক ফেচবুকত ষ্টেটাছ দিয়ক সুন্দৰ সুন্দৰ লিখনি দিয়ক ফেচবুকত আপুনি বুষ্ট কৰিব পাৰে বুষ্ট কৰি দিয়াৰ মাত্ৰকে ফেচবুকে বিভিন্ন মানুহৰ ওচৰত আপোনাৰ লিখনি আপোনাৰ বক্তব্য আপোনাৰ ভিডিঅ' লৈ যায় তাৰ পৰা মানুহে আপোনাক ফোন কৰিব আৰু ছ'চিয়েল মিডিয়াত কি হয় আপোনাৰ যিমান ফ্ৰেণ্ড চাৰ্কল আছে সকলোৱে আপোনাক অবজাৰ্ভ কৰে গতিকে ছ'চিয়েল মিডিয়াত আপুনি এটা কাম কৰিব ৰেগুলাৰ কিবানলৈ কিবা এনেকুৱা প্ৰডাক্টিভ মেছেজ দিব যাতে আপোনাৰ ওচৰত মানুহ কনভিন্স হৈ আহে আৰু জইন কৰাৰ পৰিকল্পনা কৰে এদিনত নহয় কণ্টিনিউৱাছলি যেতিয়া আপুনি ছ'চিয়েল মিডিয়া ইউজ কৰিব তেতিয়া লাহে লাহে মানুহ আপোনাৰ ওচৰত আহিব আৰু আপোনাৰ লগত জইন কৰিব গতিকে আপুনি মনত ৰাখিব পাঁচটা ঠাইত যদি একশ্যন লয় ডেফিনেটলি আপুনি ছাকচেছফুল হ'ব পাৰিব কি আছিলে নিউ জইনিং ছেল্ফ পাৰ্চেচিং এক্টিভ চিচি বিজনেছ টিম কাউন্সিলিং আৰু সদৌশেষত হৈছে ছ'চিয়েল মিডিয়া এই পাঁচটা কাম যদি আপুনি কৰিব পাৰিছে ডেফিনেটলি FLPত আপুনি বহুত ধুনীয়া ছাকচেছৰ পথত গতি কৰিব পাৰে গতিকে আপুনি কৰিব বুলি মই আশা ৰাখিছোঁ কিবা অসুবিধা হ'লে অৰূপ জ্যোতি শৰ্মা আপোনাৰ লগত আছে বহুত বহুত ধন্যবাদ পুনৰ লাভ কৰাৰ আশাৰে আজিলৈ এৰিছোঁ